লেছ ফিনিশিং টো এনেকে হয় ওপৰত আছে বেটৰ হেৰি কৰে হ'ল পাপা এটা বেটে হ'ব বেটে হ'ব ফিনিশিং টো অ অ মই পাপু পাপু ব্লগ 100 কলে আপোনালোকক স্বাগতম জনাইছো মই যে অন্য ভিডিওটি লৈ আহিছো যেটো ভিডিও আপোনালোকক মই দেখাবলে চেষ্টা কৰিম আপোনালোকে চাব অন্য ৰাজ্যলৈ নগয় ঘৰতে ককাই ভাই মানে লগ হয় একেলগ হয় এই হাতৰ কাম কৰিছে কিছুমান এই মহাজাতীয় বস্তু মই আপোনালোকক সম্পূৰ্ণ দেখুৱাবলৈ চেষ্টা কৰিম ভিডিঅ'টি আপোনালোকে চাব মই ভিডিঅ'টো আগবঢ়াইছোঁ এইবিলাক মুহা বনাইছে ন মানে এতিয়া আপুনি মই এনেই আপুনি জনাই দিব মই ভালকৈ মানে নাজানিম যে এতিয়া এইটো পাতিদৈ বুলি কয় নেকি পাতিদৈ প্ৰথম সেই মানে এইবিলাক চুচি লয় নেকি মানে কথাটো এনেকুৱা আমি যদি অৰ্ডাৰ কৰে মানুহে আমি খাদ্যই নগদওঁ তেতিয়া বেট লগাওঁ আৰু যদি আমি ডাইৰেক্ট ইভাগে বিকিব হ'ল তেতিয়া পাতিদৈ লগাই দিলে পাতিদৈ এইবোৰ শুকুৱাই লয় শুকুৱাই লগাওঁ তাৰপিছত ঢিলা হৈ যাব এইটো এতিয়া এই মডেলটো যে আপুনি বনাইছে এইটো কেনেকুৱা ধৰণৰ হ'ব বাৰু এইটো ন এইটো পেটলুকৰ মানে এই এইটো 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 নিচিনা এইটো নিচিনা হ'ব প্ৰথমতে বস্তুটো এনেকৈ বনাই লৈ হয় নে মই এতিয়া আপোনালোকৰ ইয়াত দেখিছিলোঁ মানে বস্তু এটা এইডাল যে বনাইছে এইটো ৰাউণ্ড কৰিছে অঁ ৰিং কৰে ন অঁ অঁ বাৰটো তলত এটা খায় ডাঙৰকেইটা দেখিলে যে হয় হয় ডাঙৰকেইটা মাজত খাব সৰুকেইটা ওপৰত আৰু তলত অঁ অঁ এইকেইটা ন অঁ এইকেইটা মই মানে সেইফালে এটা দেখিছিলোঁ বস্তু এটা সেইটো আমাৰ হাতেৰে কৰিব পাৰে আপোনাৰ ফ্ৰেমতো কৰিব পাৰে ফ্ৰেমত কৰিব ফ্ৰেমত কৰিলে মানে আমি ধৰক অৰ্ডাৰ যিবিলাকে দিওঁ অঁ অঁ তেওঁলোকৰ ফ্ৰেমতখিনি দিম তাৰপিছত প্ৰচেছটো এনেকৈ লৈ আহে ন তাৰপৰা এইটো বেটে কৰে বেটে হেৰি কৰে বা হেৰিটো অঁ অঁ আপোনালোকে মাইকী মানুহ বা ককাই ভাই হয় গোটেইকেইজন অঁ অঁ বাহিৰলৈ মানে নগৈ ঘৰতে এইটো নিজৰ মানে হেৰি কৰিছে ন নিজৰ মানে কি বুলি কয় হাতৰ বিদ্যা আৰু হয় হয় আৰু এইটো কি বুলি কয় ব্যৱসায় হয় তাৰপিছত আৰু আপোনালোকৰ যে এই গাঁওখনত প্ৰায় এনেকুৱা হেৰিয়ে কৰে নি মুহা জহাই বনাই নি এই গাঁওখনৰ নাম কৈ দিয়কচোন কি হয় দেউটিং বাগান দেউটিং বাগান মানে এইটো হেৰি হ'ব এইডোখৰ নেমুগুৰি কয় শিৱসাগৰ জিলা নেমুগুৰি কি বুলি ক'লে কি বাগান ক'লে দেউটিং বাগান দেউটিং বাগান অঁ এই বাগানো আছে তাৰমানে বাগান অঁ অঁ বৌহতীও কৰিছে এনেকৈ বনাই থাকে সকলোৱে এনেই আপোনালোকৰ এই মহাটোৰ দাম কিমান হ'ব দাম 800-900 এজোৰত আৰু এই এনেকুৱা পেটুৱাটো 2500 এযোৰত অঁ আপোনালোকে চাব এনেকৈ মানে হ'লচেলত ল'লে আপোনালোকে সস্তাকৈও দিব পাৰিবনে সস্তাত যাব ন এনেই কিমান মানত দি যাব ভাল হ'লচেলত ন মই হেল্ল' এভৰিৱান মই মোৰ ডিছক্ৰিপশ্যনত মানে মোৰ নম্বৰটো দি দিম বা মই এওঁলোকৰ নম্বৰটো লৈ যাম মই ডিছক্ৰিপশ্যনত দি দিম আপোনালোকে মোৰ ভিডিঅ'ত চাই কিনি কল কৰি ল'ব কল কৰিলে আপুনি হেৰি কৰিব নহয় ভিতৰত আছে ন ভিতৰত আছে মুহা বোলো অলপ দেখুৱাই দিওঁগৈ এইবিলাক এনেকৈ বনাই থৈছে ন
বেপাৰী আহিব ন বোলে সব কি সুন্দরকে ফুল বসা গোটে বাঁচিছে ন বেপাৰী নিবলৈ আহিব মানে এতিয়া বিক্ৰী হৈ গ'ল এইবিলাক ন অঁ হয় একাউণ্টত ভৰাই দিয়া পইচা ন ঠিক আছে অঁ এইফালে এনেকৈ কৈ পিনি এইফালে দি তেতিয়া উলিয়াই লৈ আনিব হয় ভিতৰত যিহেতু সোমাই আছে এইফালে এডাল এডালকৈ উলিয়াই হাতেৰে কৰিব এনেকৈ ফ্ৰেমতো মানে ভাল হয় ন ফ্ৰেমত ভাল হয় তাৰপিছত এইটো এনেকৈ টঙনি আপুনি উলিয়াই দিব লাগিব সেইটো পিছত ইয়াৰ ওপৰ চাক লগাই লাগিব এনেকৈ আকৌ লগাম নহয় চাক সেইটো নিচিনা হ'বলৈ এনেকৈ লগাম সেইটো কাৰণে এই ৰিংটো লগাই দিয়া হৈছে পিছত এই ৰিংটো খুলি দিয়ে নে এই ৰিংটো খুলি দিম এইকেইটা থাকি যাব পেটুৱা কৰিছে যে মানে এইটো এনেকৈ ফ্ৰেমত বহাই পেটুৱা কৰে ন ফ্ৰেমত অঁ এনেকৈ প্ৰচেছটো চবচোন কি ডিজাইন বনাই লৈছে এইটো এইটো নিজে বনাই ল'ব পাৰি কাঠৰ কাঠত এইটো কিবা এনেকৈ চাইজ থাকে নেকি ওপৰে চবৰ মানে চাইজ জোখটো লাগে জোখটো লাগিব ন ইয়াতকৈ ডাঙৰ কৰিব পাৰিব ডাঙৰ কৰিব ফ্ৰেমটোৰ ওপৰতে কথা অঁ অঁ আপোনালোকৰ কিমান বছৰ হ'ল এইটো কমত মানে লাগি থকা আমাৰ হ'ল এইটো কমচে কম 10 বছৰমান হৈছে 10 বছৰমান হৈছে অঁ ধুনীয়াকৈ এনেকৈ বনাইছে ব্যৱসায়টো ভালেই চলে ন ইয়াত বিক্ৰীটো এনেকৈ হ'লচেল আহে আৰু এনেকৈ এনেকৈ নেমু কৰি বজাৰ হয় এনেকৈ দিওঁ আগে অৰ্ডাৰ পালে 25-26 যায় হয় অঁ ঠিক আছে লাগি থাকক বাহিৰলৈ নগৈ এইবোৰকে কয় মানে কেৰেলা চেৰেলা গৈ কি হ'ব হয় নহয় কেৰেলা গৈছিলোঁ আগতে হয় হয় আহিব পৰা লকডাউনৰ পৰাই তাৰপিছত তাৰপৰা নাই যোৱা অঁ ঘৰতে লাগিলে সকলোৱে এইবিলাক খেতি কৰোঁ এইবিলাক মাহৰ কাম ঠিক আছে এভৰিৱান মই ভিডিঅ'টো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ ভাল লাগিলে মই নম্বৰটো দি দিম তলত এই ককাইদেউহঁতৰ নম্বৰটো আপোনালোকে ফোন কৰি নিজে অৰ্ডাৰটো ল'ব পাৰিব ধন্যবাদ বাই বাই